বছৰৰ প্ৰথমটো দিনত নেদেখাজনৰ চৰণত এটি সেৱা। বছৰটো ভালে কুশলে আৰম্ভ হৈ সকলোৰে বাবে জীৱন ইতিবাচক কৰি তুলিবলৈ সকলোৱে ভগৱানৰ ওচৰত জনালে প্ৰাৰ্থনা। সেইবাবেই নামঘৰ, সত্ৰ, মন্দিৰ, গীৰ্জা, মছজিদৰ দৰে আধ্যাত্মিক স্থানসমূহত দেখা গ'ল দৰ্শনাৰ্থীৰ ভিৰ। এয়া যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ দৃশ্য। পুৱাৰে পৰাই ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত এগছি বন্তি জ্বলাই অগনন ভক্তই সেৱা ধৰিলে নেদেখাজনৰ চৰণত। ব্যতিক্ৰম নঘটিল শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰটো। এয়া তেজপুৰৰ মহাভৈৰৱ মন্দিৰ। তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত শাৰী পাতি মহাদেৱৰ আশীষ গ্ৰহণ কৰিলে শ যুৱক যুৱতী, পুৰুষ মহিলাই। মহানগৰীৰ নাৰেংগীস্থিত গণেশ মন্দিৰতো পুৱাৰে পৰা দেখা গ'ল ভক্তিপ্ৰাণ ৰাইজৰ ভিৰ। উত্তৰ গুৱাহাটী দীৰ্ঘেশ্বৰী দেৱালয়তো দেৱীৰ আশীষ বিচাৰি আঁঠু ল'লে সকলোৱে। উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰতো পুৱাৰে পৰা লানি লাগিল অগনন লোকৰ। ধূপ দীপ নৈবেদ্যৰে ভগৱন্ত দৌলগোবিন্দৰ ওচৰত আঁঠু লৈ পৰিয়ালৰ লগতে ৰাজ্যবাসীৰ মংগল কামনা কৰিলে সকলোৱে। এয়া নুমলীগড়ৰ ঐতিহাসিক বাবা থান। পুৱাই দেখা গ'ল বাবা ভোলানাথৰ আশীষ বিচাৰি অসমৰ ভিন প্ৰান্তৰ পৰা ভিৰ কৰা লোকসকলক। নৱবৰ্ষ উপলক্ষে কোকৰাঝাৰ পাগলা বাবা মন্দিৰতো একেই ভক্তিপ্ৰাণ দৃশ্য। এই মন্দিৰত ভগৱানৰ ওচৰত শান্তি মংগল কামনাৰে প্ৰাৰ্থনা জনালে 2023 বৰ্ষৰ সাহিত্য একাডেমী বঁটাপ্ৰাপক প্ৰতিমা নন্দী নাৰ্জাৰীয়ে। 2024 নৱবৰ্ষৰ প্ৰথম দিনটোত নিউজ 18ৰ ফালৰ পৰা আপোনালৈ নৱবৰ্ষৰ শুভেচ্ছা আৰু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কি ক'ব বাইদেউ, আজি নতুন বছৰৰ পহিলা দিন, আপোনালোকে দেখিছোঁ নতুন বছৰৰ পহিলা দিন তোৰ 2024 চন। আপোনালোকৰ সবকে মোৰ অভিনন্দন জনাইছোঁ আৰু শুভেচ্ছা জনাইছোঁ। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। বছৰৰ প্ৰথমটো দিনত নেদেখাজনৰ চৰণত এটি সেৱা। বছৰটো ভালে কুশলে আৰম্ভ হৈ সকলোৰে বাবে জীৱন ইতিবাচক কৰি তুলিবলৈ সকলোৱে ভগৱানৰ ওচৰত জনালে প্ৰাৰ্থনা। সেইবাবেই নামঘৰ, সত্ৰ, মন্দিৰ, গীৰ্জা, মছজিদৰ দৰে আধ্যাত্মিক স্থানসমূহত দেখা গ'ল দৰ্শনাৰ্থীৰ ভিৰ। এয়া যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ দৃশ্য। পুৱাৰে পৰাই ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত এগছি বন্তি জ্বলাই অগনন ভক্তই সেৱা ধৰিলে নেদেখাজনৰ চৰণত। ব্যতিক্ৰম নঘটিল শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰটো। এয়া তেজপুৰৰ মহাভৈৰৱ মন্দিৰ। তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত শাৰী পাতি মহাদেৱৰ আশীষ গ্ৰহণ কৰিলে শ যুৱক যুৱতী, পুৰুষ মহিলাই। মহানগৰীৰ নাৰেংগীস্থিত গণেশ মন্দিৰতো পুৱাৰে পৰা দেখা গ'ল ভক্তিপ্ৰাণ ৰাইজৰ ভিৰ। উত্তৰ গুৱাহাটী দীৰ্ঘেশ্বৰী দেৱালয়তো দেৱীৰ আশীষ বিচাৰি আঁঠু ল'লে সকলোৱে। উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰতো পুৱাৰে পৰা লানি লাগিল অগনন লোকৰ। ধূপ দীপ নৈবেদ্যৰে ভগৱন্ত দৌলগোবিন্দৰ ওচৰত আঁঠু লৈ পৰিয়ালৰ লগতে ৰাজ্যবাসীৰ মংগল কামনা কৰিলে সকলোৱে। এয়া নুমলীগড়ৰ ঐতিহাসিক বাবা থান। পুৱাই দেখা গ'ল বাবা ভোলানাথৰ আশীষ বিচাৰি অসমৰ ভিন প্ৰান্তৰ পৰা ভিৰ কৰা লোকসকলক। নৱবৰ্ষ উপলক্ষে কোকৰাঝাৰ পাগলা বাবা মন্দিৰতো একেই ভক্তিপ্ৰাণ দৃশ্য। এই মন্দিৰত ভগৱানৰ ওচৰত শান্তি মংগল কামনাৰে প্ৰাৰ্থনা জনালে 2023 বৰ্ষৰ সাহিত্য একাডেমী বঁটাপ্ৰাপক প্ৰতিমা নন্দী নাৰ্জাৰীয়ে। 2024 নৱবৰ্ষৰ প্ৰথম দিনটোত নিউজ 18ৰ ফালৰ পৰা আপোনালৈ নৱবৰ্ষৰ শুভেচ্ছা আৰু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কি ক'ব বাইদেউ, আজি নতুন বছৰৰ পহিলা দিন, আপোনালোকে দেখিছোঁ নতুন বছৰৰ পহিলা দিন তোৰ 2024 চন।
আপোনালোক সবকে মোৰ অভিনন্দন জনাইছো আৰু শুভেচ্ছা জনাইছো। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।